বান্দৰ বান্দৰ আৰু বান্দৰ জুমিছে দৌৰিছে আৰু জঁপিয়াইছে। গোলাঘাট চহৰত এতিয়া এনেদৰেই চৌদিশে চলিছে বান্দৰৰ ৰাজত্ব। আনহে নালাগে, বান্দৰৰ সন্ত্ৰাসৰ বাবেই বন্ধ হৈ পৰিল গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ এক্স-ৰে চিটি স্কেন সেৱা। বান্দৰৰ অটপালিত স্তব্ধ চিকিৎসালয়ৰ লগতে আন আন প্ৰতিষ্ঠানকে ধৰি ব্যৱসায়ীসমূহো, কিন্তু চিকিৎসালয়খনৰ প্ৰতি যেন মোহ বেছি কপিকুলৰ। সেয়ে চিকিৎসালয়ৰ চৌহদৰ এনে এটা ঠাই নাই য'ত জঁপিয়াই বগাই বংশধৰ বুলি কোৱা মানুহক বিমূৰত পেলাবলৈ এৰা নাই কপিকুলে। বৃহস্পতিবাৰে পুৱাৰ ভাগত প্ৰত্যেক দিনাৰ দৰেই বান্দৰৰ জাকটোৰ এটা বান্দৰে বিদ্যুতৰ তাঁৰত জাপ দিয়াত উচ্চ ভল্টেজৰ তাঁৰ ছিগি যোৱাত এক্স-ৰে আৰু চিটি স্কেন মেচিনত শ্বৰ্ট চাৰ্কিট হৈ জ্বলি যায়। লগে লগে বন্ধ হৈ পৰে এক্স-ৰে আৰু চিটি স্কেন সেৱা। এতিয়া ৰোগীৰ মাজত হাহাকাৰ। মই আজি আহিলোঁ, আহি আপোনাৰ এক্স-ৰেটো চালোঁ, চোৱাৰ পিছত তাৰ যিটো মেইন ফিউজ, দুইটা মেইন ফিউজ গ'ল, প্লাছ আপোনাৰ কণ্টেক্টৰ বেয়া হৈছে। এতিয়া প্ৰথম আমি সেইকেইটা ৰিপ্লেচ কৰিম, ৰিপ্লেচ কৰাৰ পিছত চাম যদি আৰু কিবা বেয়া হৈছে। কিন্তু প্ৰথম প্ৰাৰম্ভিক তদন্তত মই এইটোৱে পাইছোঁ যে আপোনাৰ কণ্টেক্টৰ আৰু ফিউজ বেয়া হৈছে। বহুত বেছি, বহুত বেছি বান্দৰ উপদ্ৰৱ। আপোনালোকে নিজেও দেখিছে ইয়াত কিমান বান্দৰ একেলগে, কমচে কম আপোনাৰ কেতিয়াবা 150-200 বান্দৰো আহি যায়, কেতিয়াবা 30-40টা। মানে বান্দৰ বহুত উৎপাত ইয়াত। ইফালে ততাতৈয়াকৈ দুটা এক্স-ৰে আৰু চিটি স্কেন মেচিন কাৰ্যক্ষম কৰিবৰ বাবে প্ৰচেষ্টা হাতত লৈছে চিকিৎসালয় কৰ্তৃপক্ষই। এইখিনি মানে আৰু 3-4 দিন লাগিব। আমাৰ গোটেই হস্পিটেলখনৰ ৱায়াৰ, পানী পাইপ এইবিলাক মানে তেওঁলোক বানৰ এসোপা আহেতো, 100-150 মানুহ আহি যায়, একে কোবাই ওলমি দিয়ে, ভাগি যায়, ছিগি যায়, এনেকুৱা অৱস্থা হয়। ঠিক তেনেকৈ আমাৰ চিটি স্কেন, এক্স-ৰে, যিটো বানৰ এসোপা আহি গোটেই ট্ৰেঞ্চফৰ্মাৰ যিটো কানেকশ্যন থাকে, সেইটো গোটেই ৱায়াৰ ছিঙি পেলাওঁ। কেৱল সেয়াই নহয়, বান্দৰৰ দলে দৈনিক জঁপিয়াই জঁপিয়াই চিকিৎসালয়ৰ পুৰণি গৃহৰ সকলো টিনপাত ফুটাই দিছে। বিভিন্ন সময়ত বান্দৰৰ বাবে শ্বৰ্ট চাৰ্কিটৰ ঘটনা সংঘটিত হৈ আহিছে চিকিৎসালয়খনত। গতিকে এই কপিকুলক নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে আগন্তুক সময়ত গোলাঘাটত সৃষ্টি হ'ব পাৰে বহু সমস্যাৰ। কেমেৰাত বিকাশ গগৈৰ সহযোগত গোলাঘাটৰ পৰা দেৱাশীষ সাহাৰ, ৰিপৰ্ট এনকে টিভি।